কৃষ্ণ জয় গুরু শঙ্কৰ। ভগবন্তৰ কৃপা আৰু সকলো ভক্তবান ৰাইজৰ সহযোগত আমি আকৌ তৃতীয়বাৰ ভাগৱত পাঠৰ অনুষ্ঠান আয়োজন কৰিলোঁ। এই অনুষ্ঠানভাগ আয়োজন কৰোঁতে ওচৰ চুবুৰীয়া গাঁৱৰ ৰাইজে যথেষ্ট সহায় সহযোগিতা আগবঢ়াইছে আৰু আমি সবে তেৰাসৱৰ চৰণত কৰজোৰে সেৱা ধৰিলোঁ। আমাৰ আই সমস্তই হৰি গুণনু কীৰ্তন শুনি আমাৰ লাড়ু পিঠা বনাই আছে। লগতে আমি সবে প্ৰকাশ কৰোঁৱেই, সকলো ভাগৱততে প্ৰকাশ কৰোঁ যে আমাৰ আহাৰ মুঠি বা কিবা এটা বনোৱা হওক তেতিয়া আমাৰ হৰি গুণনু কীৰ্তন এনেকুৱা কৰি বনাব লাগে। আৰু আমাৰ আই সমস্তই হৰিৰ গুণনু কীৰ্তন কৰি কৰি আমাৰ বনাইছে লাড়ু পিঠা। আৰু আমাৰ লাড়ু পিঠা নিশ্চয় বহুত ধুনীয়া হ'ব, খাই বহুত ভাল লাগিব আশা কৰিছোঁ আমি। এয়া সঞ্জয় দাদা আৰু বৌ আমাৰ ভাগৱতৰ খবৰ ল'বলৈ আহিছিলে। দাদাৰ পৰিয়াল প্ৰায় মৰিগাঁওতে থাকে আৰু এইবাৰ দাদাহঁত আমাৰ ঘৰলৈ প্ৰথম আহিলে। প্ৰথমতে পালোঁ আমাৰ গুৰু সমস্তৰ জিৰণি কোঠা। আমাৰ ইয়াতে আমাৰ গুৰু সমস্তই জিৰণি ল'ব। এইখন আমাৰ কাৰ্যসূচী জয় গুৰু শংকৰ নৈমিষাৰণ্যত ভাগৱত কীৰ্তন আৰু প্ৰৱচনৰ আসন অলংকৃত কৰিব পুৱা 11 বজাৰ পৰা আমাৰ শ্ৰীমন্ত প্ৰভু বাৰুকটা মৰিগাঁও, এনেকৈ একাদ্ৰী ক্ৰমে 10টা বজাত আমাৰ সামৰণি হ'ব। লগতে আমাৰ আংকাল এটা কাম কৰি আছে, কৃষ্ণ লাগি আছে এইফালে, এইফালে আমাৰ গোটেই কাম চলি আছে। পিংকুদা কথা পাতি আছা, কৃষ্ণ এইটো আমাৰ ইয়াত আসন ভাগৱত পাঠ হ'ব। এইখিনিতে আমাৰ ইয়াত গোসাঁই ঘৰ, এইখিনি কৃষ্ণ। আৰু এইখিনিতে আমি অকণমান সজাই পৰাই তুলিছোঁ আমাৰ এয়া প্ৰভুজনা ভগৱন্ত কৃষ্ণ আমি সজাই তুলিছোঁ এইফালে। আৰু এইফালে আছে আমাৰ যিসকলে তলত বহিব পাৰে সেইসকলে তলত বহিব, লগতে যিসকলে ওপৰত বহিব পাৰে তেখেতসকলে ওপৰত বহিব। আমাৰ এইটো ভোজনালয়, ইয়াতে ভোজনালয় দিম আমি। আমি যোৱাবাৰো দৌনাতে আহাৰ মুঠি দিছিলোঁ, এতিয়া এইবাৰো আমি দৌনাতে আহাৰ মুঠি দিম। আমাৰ এই আই সমস্ত আলু কাটি থৈছে, লগতে এয়া কামত লাগি আছে, কৃষ্ণ আই সমস্ত এয়া ব্ৰহ্মাতে লাগি আছে, কৃষ্ণ দেই। অঁ এয়া কি কি দিয়া হৈছে ইয়াত? ইয়াত চাবি, ৰঙালাও, বুটৰ দালি, তাৰপিছত নৰসিংহ পাত দিছো, আলু দিছো, ৰঙালাও। বঢ়িয়া, মানে পাপৰ ভাজি আছে। অঁ ভকতে যিহেতু খাব লাগিব। অঁ আণ্টি পাপৰ খুলিছে, খোলক খোলক কৃষ্ণ। এয়া ৰঙালাও কাটিছে ন, এয়া কালিলৈ কাৰণে ন, এয়া কালিলৈ কাৰণে দিয়ক কৃষ্ণ। আমাৰ এয়া আণ্টিয়ে কামত লাগি আছে, কৃষ্ণ আই এয়া দালি, এয়া পিঠা, কাইলৈ ভকতসকলে খাব পাৰিব পিঠা। লগতে এনেদৰে চলি আছে লাহে লাহেকৈ। নমস্কাৰ, আজি আমাৰ ভাগৱত পাঠ আৰু বহুত ধুমধামেৰে আমাৰ আয়োজন চলি আছে। লগতে আমাৰ কেনেকুৱা পৰিৱেশ হৈ আছে মই অকণমান দেখাবলৈ চেষ্টা কৰিম। এয়া ভকতসকল আহিছে আৰু আৰু আমি আদৰিবলৈ মোৰ ভাইটি ভণ্টি দাদা বাহঁতৰ লগত ৰৈ আছোঁ। কৃষ্ণ পাদুকা স্থান আই আই সমস্ত বহি আছে, কৃষ্ণ লাগি আছে, কৃষ্ণ প্ৰভুজনা এতিয়া লাগি আছে। লগতে এই আমাৰ যা যোগাৰ কৰিছোঁ আমি আমাৰ নামঘৰ, আৰু বহুত ভকত আহিব, মই সেইসকল ভকতকো দেখুৱাবলৈ চেষ্টা কৰিম। জয় কৃষ্ণ, অসম কৰি আছে আৰু কিছু সময়ৰ পাছতে
ভাগৱত আৰম্ভ হ'ব মই সেই ভাগৱত আৰম্ভ কৰা মুহূৰ্তভাগো আমি কেমেৰাত বন্দী কৰি ৰাখিবলৈ চেষ্টা কৰিম। মেইন ৰাস্তাৰ লগতে আমাৰ এভাগ গেট দিয়া গৈছে আৰু এইভাগেই আমাৰ অনুষ্ঠানৰ প্ৰথম গেট আৰু ক্ৰমান্বয়ে আমি আহি আছোঁ। ৰাস্তাৰ দুয়োপাৰে পতাকা হিচাপে আমি ভকতি বস্ত্ৰ ব্যৱহাৰ কৰিছিলোঁ আৰু তাৰ মাজে মাজে এগচি এগচি বন্তি। এইভাগে আমাৰ অনুষ্ঠানৰ মূল গীত আৰু সুন্দৰভাৱে লিখা আছে আদৰণি নৈমিষাৰণ্যত ভাগৱত পাঠ আৰু ব্যাখ্যা নিজ মিকিৰ গাঁও বাৰপুজি। পদূলিৰ মুখত বাঁহৰে তৈয়াৰী দুখন ডাঙৰ ডাঙৰ শৰাই দিয়া হৈছিল। ভক্তপ্ৰাণ ৰাইজৰ বাবে পাদুকা স্থানৰো ব্যৱস্থা কৰা গৈছিল। পদূলিৰ মুখত থকা বটল ব্ৰাছ গছডালৰ তলতে অকণমান সজাই পৰাই দিয়াৰ চেষ্টা কৰিছিল। আমি এতিয়া ক্ৰমান্বয়ে ভাগৱতৰ স্থলীলৈ আহি আছো। এইভাগেই হৈছে দ্বিতীয় বৈকুণ্ঠপুৰী নৈমিষাৰণ্যৰ পৰিৱেশ। আমাৰ আই সমস্তই মহাভাগৱত শাস্ত্ৰভাগ শ্ৰৱণ কৰিবলৈ আগতেই আসন ল'লেই। প্ৰভুৱে আসন অলংকৃত কৰিয়ে প্ৰথম স্কন্ধৰ পাঠ আৰু ব্যাখ্যা ভক্তপ্ৰাণ ৰাইজক শ্ৰৱণ কৰালে। এয়া প্ৰভুজনাৰ বিদায় মুহূৰ্তত সমস্তই বহুত দুখ কৰিছে কৃষ্ণ। সুদূৰ জামগুৰিৰ পৰা অহা ভক্তপ্ৰাণ ৰাইজক বিদায় মুহূৰ্তত সেৱা জনালোঁ আৰু অশেষ ধন্যবাদ জনালোঁ। দাদাহঁতে আমাৰ খবৰ অনুষ্ঠানটিত ভাগৱত অনুষ্ঠানটিত বহুত কষ্ট কৰিলে, সেয়েহে ৰাতি 11টা বজালৈকে কৰিছে, ৰাতি 11টা বজালৈকে কৰি থাকিলে, বহুত কষ্ট কৰিলে, সেয়েহে আমি সবে প্ৰভু সমষ্টিলৈ কি দিব পাৰিম ইমান কষ্ট, সেয়েহে এখন ভকতি বস্ত্ৰৰে সেৱা জনাইছোঁ আৰু আমি সবে আপোনাক সবক কৈছোঁ যে আপোনাক সবে একো বেয়া পাই নাযাব আৰু যদি অসুবিধা হ'ব পাৰে কিবা খাব থৈ যায় লগতে আগলৈ যেন এনেদৰে সহায় আগবঢ়ায় সেয়ে আপোনাৰ খবৰ চলনত পাঠ কৃষ্ণ কৃষ্ণ কৃষ্ণ।